কইনা পার্টি পিছের সে পুরা জোনতা না আৰু ফালে আগত ব্লগিং মাত ভাঙা ব্লগিং মানুহে মটোব্লগ করে অলপ হাই ফাই গাড়িত মানে অলপ দামি দামি গাড়িত আর মো চ্যানেলত মই ফার্স্ট টাইম মটোব্লগ করে আসো উইথ দ্য হিরো গ্ল্যামার। এটা আপনার লগত যখন গাড়ি আছে বা যখন বাইক আছে সেইখানটাই আপনি করব, বেলেগটো করব নয়, কারণ আপনি সদায়তো বেলেগর পর বাইকখন ধারত নাপায়। সো নিজের যি আছে সেটাই জিন্দাবাদ। সো হোয়াটস আপ লাভলি পিপল, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল MK2 ব্লগস। And I hope you guys are doing absolutely fine. Oh ho ho, moto vlogging for first time in my channel. Mane bahut excited, bahut mane kiba belek lagise aji. Mane ene normally bike chalala enika na lage aru aji mane accelerator dol alo beshi ke pak khaise nije nije kyo na jano. ওকে ওকে, জোকস এপার্ট, মানে কমপ্লিটলি ডিফারেন্ট ফিলিং, মানে এনেকে মটোব্লগ মই কেতিয়াও করা নাই। সো যোৱাকালি হেলমেটটো সেট আপ করলো রাতে মটোব্লগৰ কারণে, গোপ্রোটো লগালো, মাউন্ট করলো। সো মানে মাইকটো যোনটো মাইকৰ যোনটো সেট আপ, এই সেট আপটো করব নাপালো। সো এই গোটেই ভিডিওটোত মানে যোনখিনি মটোব্লগিং পার্ট হব সেই পার্টখিনি ভয়েস ওভার হব, কারণ মাইকৰ সেট আপটো মোৰ বর্তমান নাই। মই মানে বাইকখন চলাই যাওঁতে মই কৈ আছোঁ কিন্তু এইখিনি অলপো ৰেকৰ্ড হোৱা নাই, কাৰণ উইণ্ড নইজ বহুত আছে। তো আল্টিমেটলি মই ভইচ অভাৰ কৰিব লগা হ'ল, উপায় নাই। তো যি কি নহওক, এইবাৰৰ কাৰণেতো এইটোৱে হ'ল। আৰু হোপফুলি নেক্সট টাইম যেতিয়া মই মটোব্লগ কৰিম তেতিয়া মাইকটোৰ ছেটআপ থাকিব আৰু মই ৰিয়েল টাইম অডিঅ' উইথ ভিডিঅ' মই আপোনালোকক দিব পাৰিম। সো মেইন পইণ্টলৈ আহোঁ। এই ভিডিওটো মোৰ ৱেডিং চিৰিজৰ ছেকেণ্ড ভিডিঅ', যোনটো ৱেডিং চিৰিজ মোৰ চেনেলত বৰ্তমান চলি আছে। ফাৰ্ষ্ট ভিডিঅ'টো আছিলে প্ৰি ৱেডিং শ্বুটৰ বিহাইণ্ড দ্য চিনচ ব্লগ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই বহুত বেছি ভাল পাইছে, আৰু যদি এতিয়ালৈকে চোৱা নাই মই ডেছক্ৰিপশ্যনত লিংকটো দি দিছোঁ, আপোনালোকে যাই চাব পাৰে। সো বৰ্তমান ওলালোঁ লাচিত নগৰৰ পৰা, মোৰ ৰুমৰ পৰা, আৰু গৈ আছোঁ নাৰেঙ্গী দৰাৰ ঘৰত, কিয়নো আজি আছে জোৰণ। সো লগৰবিলাকে ফোন কৰি মাতি আছে, ক'ত আছ ক'ত আছ, মানে সদায় মোৰ লেট হয়, সদায়। ৱাই আই এম চ' লেজি নাজানো, বাট যি কি নহওক ফটাফট যাম এতিয়া দৰাৰ ঘৰত। তাতে ৰেডি হৈ মেলি কাপোৰ চাপোৰ পিন্ধি ধুনীয়াকৈ যাম কইনা ঘৰত জোৰণ দিবলৈ। সো অলমোস্ট দৰা ঘৰ পাই গ'লোঁ, আৰু 2 মিনিটমান আছে। আৰু আপোনালোকে যদি মোৰ মিটাৰটো মন কৰিছে, তো মিটাৰটো মোৰ কাম কৰা নাই। য়েছ, আপোনালোকে ঠিকেই ভাবিছে, মিটাৰটো হৈ আছে বেয়া, ঠিক কৰাব টাইম নাই ল'ৰাৰ হাতত, একদম টাইম নাই। এইফালে ৰাইজ উঠাই নাই, আৰু এতিয়া মানে মা দৰাৰ মাকৰ অৰ্ডাৰ মিঠাই আৰু বিস্কুট আনিব লাগে। সো পটককৈ ওচৰৰ পৰা লৈ আন।
এইটো এটা বিশিষ্ট প্ৰাণী কৰ পৰা আহিছে কেনেকৈ আহিছে এইটো জানে আহিছে মঙ্গল গ্ৰহৰ কাষৰ পৰা আহিছে কিয় আহিছে কেনেকৈ আহি পাৰিলা মোক লৈ আহিলে ইউ ৰাম বাপ্পা অ' তো কৈ আছো অ' গুড মৰ্ণিং গাইজ গুড মৰ্ণিং ফ্ৰম গুড মৰ্ণিং ওৱান ছেকেণ্ড বাৰটো কৈছোঁ আৰু ব্লগ কৰিব পৰা অৱস্থাত একদমেই নাই কাৰণ মাতটো বেয়া কিমান ব্লগ কৰিব পাৰোঁ নাজানো কিন্তু গোটেইখিনি দেখাবলৈ ট্ৰাই কৰিম আৰু চব ৰেডি পূৰা আমাৰ একদম কুৰ্তা গেং মা এইফালে য়েল্ল' ৰেড গ্ৰীণ আৰু ব্লু পূৰা কুৰ্তা গেং পূৰা চব ৰেডি বেছি কথা ক'ব নোৱাৰোঁ বাট দেখাম গোটেইখিনি চাই দিয়ক অল ছেট যাবলৈ ৰেডি আৰু এইফালে চব বস্তু উঠোৱাটো কৰি আছে ময়ো উঠাম এতিয়া আৰু এইফালে মাধুৰ্য পূৰা নাৰিকল চাৰিকল লৈ চব ৰেডি সেৱা চেৱা কাঢ়িলে এতিয়া জাষ্ট জোৰণৰ কাৰণে ওলাম গাড়ীত উঠিম বৰ্তমান এতিয়া পাম কইনাৰ কইনাঘৰ জাষ্ট গেট পাইছোঁ আৰু পূৰা বাছত আহিছোঁ পূৰা এনজয় একদম পূৰা লেডিজ পাৰ্টিৰ লগত আহিছোঁ একদম মামী পেহী খুৰী জেঠী চব আহিছে আৰু জাষ্ট পালোঁ এতিয়া নামিম দে ভাল নালাগে দৰাৰ পিছে পিছে মানে কইনা পাৰ্টি পিছে পিছে পূৰা জোৰণৰ কাৰণে আহি আছে আৰু এফালে আগত ব্লগিং মাত ভাঙা ব্লগিং বাট ব্লগিং ভাল লাগে ইয়াৰ বোলে গা বেয়া দেই বিয়া খাবলৈ আহিলোঁ শাস্তি কষ্ট নাৰিকল দাঙিবলগীয়া কষ্ট নাৰিকল দাঙিবলগীয়া আছিল পূৰা পূৰা এইটো হোৱাইট লাগি আছে চব কইনাক গোটেইখিনি বস্তু দিয়া দি হৈ গ'ল আমিও এটা গিফ্ট দিলোঁ আৰু এতিয়া মানে ৰাতিপুৱাৰ পৰা একো খোৱা নাই চ' এতিয়া খাবলৈ আহিছোঁ দৈ চিৰা দিছে দৈ চিৰাটো মই খাব নোৱাৰোঁ এইফালে এই খাম বৰফি আছে বিস্কুট এইফালে খাম দৈ চিৰা খাব নোৱাৰোঁ তই কি কৰি আছ এইফালে মই ব্লগ শ্বুট কৰি থাকা এইফালে মোক শ্বুট কৰি আছে বিহাইণ্ড দ্য চিন ব্লগাৰ ছাবস্ক্রাইবার যান চাব কি কেনেকুৱা আছিলে এইটো মৃদুল আছিলে এম কে টু ব্লগ ব্লগ এই মৃদুল ওয়ান আমি মডেল ৰেম্প ৱাক কৰিছিলে মানে মোৰ আগৰ কাহিনীবিলাক মাধুৰ্য দেখাই আছিলে আৰু বাৰু এইবিলাক বাদ দিয়ক এতিয়া মানে ভোকটো বহুত লাগিছে তো খাবলৈ আহিছোঁ তো ভাতটো খাই লওঁ ভাতটো খাই কেমেৰাৰ লগত কথা পাতি ভাতটো খাই আগলৈ পাম তো বৰ্তমান খানা চানা পূৰা খালোঁ আৰু এনেকুৱা মজা খানা হৈছে
I'm not sure if you're a judgmental person. জুৰণৰ পৰা আহি মেলি অলপ ৰেষ্ট ল'লোঁ ৰেষ্ট লৈ এতিয়া আকৌ ওলাই আহিছোঁ নাৰেঙ্গী ফালে অলপ বজাৰ আছে বজাৰখিনি কৰি লওঁ মানে আমাৰ যোনটো ক্ল'জ ফ্ৰেণ্ড চাৰ্কেল সেই ফ্ৰেণ্ড চাৰ্কেলটোৰ প্ৰথম কোনোবাই বিয়া পাতিব গৈ আছে আৰু চবে আৰু গোটেইখিনি লগৰ বহুত বেছি এক্সাইটেড আৰু চবে দুই তিনিদিন আগৰ পৰা আহি মানে ইয়াত আছে ফুল মাস্তি ফুল এনজয়মেণ্ট একদম ফুল ধামাকা হৈ আছে মানে বহুত বেছি ভাল লাগিছে আৰু এই ৱেডিং ছিৰিজটোৰ নেক্সট দুটা ভিডিঅ' আহিব আছে যোনটো নেকি বিয়াৰ ভিডিঅ' হ'ব বিয়াৰ দিনাখন কৰা ব্লগ হ'ব চ' তাতেতো আৰু ধামাকা হ'ব মানে উৎপাত আৰে চকে নেকি এইটো এইটো আৰু এটা দিওঁ বজাৰ কৰিব আহি অলপ মমো খালোঁ বহুত চৰ্দি চ' বেছি কথা ক'ব পৰা নাই বজাৰ চজাৰ কৰি এতিয়া মমোটো খাই যাওঁ আৰু ঘৰত না কি কয় এইফালে দৰা কেনা দৰা আৰু মোৰ একে অৱস্থা দৰাৰ চৰ্দি মোৰ চৰ্দি সেইকাৰণে সুখী পাতি দিছোঁ আৰু বকে চ' এনেকৈ নাচ গান ফূৰ্তি ধেমালিৰে গোটেই জোৰণৰ দিনটো পাৰ কৰিলোঁ আছোঁ আজিৰ ভিডিঅ'টো ইমানটোৰে শেষ কৰিছোঁ যদি ভিডিঅ'টো ভাল পালে প্লিজ লাইক কৰিব যদি বেছি ভাল পালে শ্বেয়াৰ কৰিব আৰু চেনেল যদি নতুন হয় প্লিজ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব চ' ডেটছ অল ফৰ টুডেজ ভিডিঅ' চি ইন দ্য নেক্সট ওৱান টিল দেন বাই বাই টেক কেয়াৰ হাষ্টা লা ভিষ্টা বেবি বিয়াতকৈও ভাল হৈছে জোৰণত মানে বিয়াত যিমান ভাল হ'ব আৰু জোৰণ আৰু বেছি ভাল হ'ব যেন পাইছোঁ নাজানো মানুহক হা ইমান জাজ কৰো যেন বস্তু ইমান জাজমেণ্টেল কিয়